নমস্কাৰ, মই আহি উপস্থিত হৈছোহি কাকোপথাৰ ৰোগন গাঁৱৰ কস্তুৰিকা মৰাণঘৰ। মই আজি আজি বিশেষকৈ সৰুকৈ এটা অনুষ্ঠান আছিলে, মানে আপোনাৰ প্ৰেক্টিছ বুলি ক'ব পাৰি, লক্ষী পূজা উপলক্ষে এটা সৰুকৈ অনুষ্ঠান আছিলে। সেই অনুষ্ঠানটোত গীত পৰিৱেশন কৰিব বুলি কস্তুৰিকা মৰাণে গীত পৰিৱেশন কৰিব বুলি খুব ভাল লাগিলে, সেইকাৰণে মই আহিলোঁ। কিন্তু ভুলবশতঃ মানে আজি এটা ঘটনা হৈ গ'ল, সেই ঘটনাটো হোৱাৰ বাবে অনুষ্ঠানটো সম্পূৰ্ণ নহ'ল। তথাপিতো মানে মই কস্তুৰিকা মৰাণৰ ক্লাছ 3 নে 4ত পঢ়ি থাকোঁতে আহিছিলোঁ, গীত শুনিছিলোঁ। আজি বহুত দিনৰ মূৰত আহি মই তাইৰ গান নুশুনাকৈ যাব নোৱাৰোঁ, সেইবাবে মই তাইৰ গান ময়ো শুনিম, আপোনালোককো শুনাম। আপোনালোকে আপোন মানুহ বিশ্ব চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টো শেষলৈকে চাব। ঠিক আছে, কস্তুৰিকা মৰাণৰ গীতৰ মাজলৈ আহোঁ। এই আমাৰ কস্তুৰিকা মৰাণ, নমস্কাৰ। কাকোপথাৰ ৰোগন গাঁৱৰ কস্তুৰিকা মৰাণ, তুমি ক'ত পঢ়ি আছা? মই কাকোপথাৰ উচ্চ মাধ্যমিক বালিকা বিদ্যালয়ত পঢ়ি আছোঁ। ঠিক আছে, এতিয়া বেছি কথা নাপাতো, তুমি কি কোনটো গীত গাবা? মই মনোজ্যোৎস্না মহন্তৰ এটি গীত গাবলৈ লৈছোঁ, বহুদিন শুনা নাই। আমাৰ বসন্ত গীতাৰ আৰু বাণীকান্ত আছে হাৰমনিয়ামত। বহুদিন শুনা নাই যি আহিলে কথা কোৱা, বুকুৰ মেৰে লিখি থোৱা, ভাল পোৱা ভাল পোৱা পৰেনে তোমাৰো মনতে বাৰু, ৰৈ ৰৈ প্ৰিয় সি আকপে কিয়, জানো চাপা হৰি যোৱা অ বহু দিন শুনা নাই যি আহিলে কথা কোৱা। যুগ মিয়াই আমাৰ হৃদয় জিয়াখিলে তাৰে কথা কয়, যুগ মিয়াই আমাৰ হৃদয় জিয়াখিলে তাৰে কথা কয়, জিয়াখিলে তাৰে কথা ভাল পোৱা ভাল পোৱা পৰেনে তোমাৰো মনতে বাৰু, ৰৈ ৰৈ প্ৰিয় সি আকপে কিয়, জানো চাপা হৰি যোৱা অ বহু দিন শুনা নাই যি আহিলে কথা কোৱা, বুকুৰ মেৰে লিখি থোৱা, ভাল পোৱা ভাল পোৱা। ধন্যবাদ। হাতচাপৰিটো মাৰিব নোৱাৰো মই, ধন্যবাদ। তাৰপিছত আজি খুলি গাব পৰা নাই, কি কাৰণে? তোমাৰ ওচৰতে ঘটনা এটা হ'ল। সাগৰ বিচাৰি বব চাবাৰিয়া ৰে, সাগৰ বিচাৰি বব, সাগৰ বিচাৰি বব চাবাৰিয়া ৰে, সাগৰ বিচাৰি বব। ধন্যবাদ, ভাল লাগিলে শুনি দেখো। আৰু তুমি এতিয়া গান শিকি আছা নে? অঁ। দেৱজিত কেনেকুৱা? আজি লক্ষী পূজা বুলি ন, কেনেকুৱা? আমাৰ প্ৰগ্ৰেমটো নহ'ল আকৌ, বেয়া লাগিছে। বাকী ঠিকে আছে, গিলাচ লোৱা।